ছোৱালীজনী কান্দি চাইছে। মই ৰাস্তাদি আহি আছো, এই মানুহজন ইয়াত বহি আছে, ইয়াত বহি আছে, মানুহকেইটা ইয়াত বহি আছে, এনেকে দৌৰ মাৰিছে, মানে কি কম। উফ চাওক গাইজ, যদিহে ভিডিঅ'টো চাই আপোনালোকে নিশ্চয় ভাল পায় তেনেহ'লে ডিছলাইক মাৰিব, আৰু যদি ভিডিঅ'টো চাই বেয়া পায় তেনেহ'লে লাইক কৰিব, আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰিছে তেতিয়াহ'লে আনছাবস্ক্ৰাইব কৰি দিব, আৰু যদি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব। নমস্কাৰ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল বৰ্ডে চিলেটিং পিছফালে আছে, কিমান ধুনীয়া এটা ভিউ আছে, আৰু মোৰ পিকচাৰটো হৈছে ব্লেক। ত' গৈ আছোঁ আজি ৰূপহী লৈ, ত' কিয় গৈ আছোঁ আপোনালোকে ভিডিঅ'টো চাই থাকক সম্পূৰ্ণ কৰোঁ, ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ, লেটছ গ' মই এতিয়া যিটো টাইমত ধুপুৰিলৈ গৈ আছোঁ, এতিয়া টাইমিংটো হৈছে 2 বাজে, আৰু ৰাস্তাটো একদম ফ্ৰী হৈ আছে, ৰাস্তাতে এটা মানুহো নাই, একদম পুৰা ফ্ৰী ৰাস্তা, দিনৰ 2 বাজে আৰু পুৰা ৰ'দ দিছে, ৰ'দত কোনো মানুহ একদম ঘৰৰ পৰা নোলায় আৰু কি কওঁ। চ' গৈ আছোঁ ৰূপহীলৈ, ৰূপহীলৈ গৈ আছোঁ মানে বেলেগকে কাম তেনেকুৱা একো নাই, মানে ATMত যাব লাগে, টকাকেইটামান উঠাব লাগে, আৰু ঈদৰ পিছত মই অলৰেডি ৰূপহীলৈ যোৱা নাই, চ' সেইকাৰণে গৈ আছোঁ। ত' আপোনালোকে চাই থাকক, মানে কি ক'ম, এই আমাৰ গাঁৱৰ অভ্যাস এইবিলাক বেয়া বেয়া অভ্যাস। চাওক এই গৰুটো যে শুই আছে, ৰছীডাল চাইছে কেনেকৈ যে কি কৰে চাইছে, এই লাগি গ'ল, একদম ছিঙি গ'ল, লাগি একদম পূৰা ছিঙি গ'ল। আৰু এইখন হৈছে আমাৰ জিঅ'মৰী জ্ঞানজ্যোতি বিদ্যাপীঠ, লকডাউনৰ কাৰণে বহুত দিন ধৰি স্কুলখন বন্ধ হৈ আছে, চালো হোৱা নাই। অলপ পিছত আছে জিঅ'মৰী বজাৰ, দোকান পোহাৰবিলাক বন্ধ হৈ আছে, বন্ধ হোৱাৰ কাৰণটো হৈছে পূৰা ৰ'দ আছে। হাই ব্ৰো, ইয়াত ভাই বহি আছে, হাই হাই বহি আছে, পূৰা হাঁহি আছে। মই গৈ আছোঁ ৰূপহীলৈ, সেইটো জিঅ'মৰী বজাৰ, ইমান দোকান চোকান নাই খোলা, বন্ধই আছে, পূৰা ৰ'দ আছে না সেইকাৰণে। চ' পূৰা স্পীড ব্ৰেকাৰ আছে ৰাস্তাটোত, একদম স্পীড ব্ৰেকাৰ, স্পীড ব্ৰেকাৰ, স্পীড ব্ৰেকাৰ, বহুত স্পীড ব্ৰেকাৰ, এটা পাৰ হ'ব নোৱাৰি আৰু এটা, এটা পাৰ হ'ব নোৱাৰি আৰু এই চাক চাক চাক। আহি আহি মই বাটমাৰি পালোঁ, এতিয়া ৰূপহী যাবলৈ ইয়াত ৰাস্তা 2টা আছে, 2টা অপশ্যন আছে, এটা চিধা এটা লেফ্টত। এতিয়া মই যাম লেফ্ট দি, কাৰণ লেফ্ট দি যোৱাৰ কাৰণটো এই ৰাস্তাটো বহুত নতুন, ইমান স্পীড স্পীড ব্ৰেকাৰ নাই, ৰাস্তাটো একদম নতুন বনাইছে, আৰু সেইটো ৰাস্তা হৈছে পূৰা স্পীড ব্ৰেকাৰ। অ' চাওক না ভিউ, ভিউ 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 ভিউটো চাওক, অ' কিয়া বাত, কিমান মজাৰ ভিউ, আগফালে চলি আছে, অ' মজা। আহি আহি মই এতিয়া নদী এটা আছে, মানে নৈ এটা আছে, নৈৰ কাষ পালোঁৱে, আৰু এইটো ছাইডত একদম পূৰা তাল গছ আছে। আজি আকাশটো একদম বহুত বেলেগ ধৰণৰ লাগি আছে, ভিউটো একদম পূৰা মস্তি, ধুনীয়া ভিউ এটা আহিছে আকাশৰ পৰা। অ' কিয়া টাৰ্ণিং হে যোৰাবাট, চ' এইফালে নৈ আছে আৰু ছাইডত তাল গছ আছে, লগতে ধুনীয়া এটা মৃদু বতাহ আহি আছে, ধুনীয়া বতাহ এটা আহি আছে, বহুত ভাল লাগি আছে। এইটো ৰাস্তাটো গ'লে মানে এনেই বতাহ আহি থাকে, বহুত ভাল লাগে, আৰু সেনেকৈ গৈ গৈ পাই যাম এতিয়া দলং, দলংটো পাৰ হৈ আৰু এটা পকী ৰাস্তা আছে, পকী ৰাস্তাত উঠি যাম, উঠি গ'লে মই ৰূপহী পাই যাম।
আহি মই এতিয়া দলং পামেই পামেই মানে দলঙত উঠিছোঁ আৰু দলং পাইছোঁয়েই এইটো দলং বেছিদিন হোৱা নাই বনোৱা এতিয়া মই যাম ৰাইডত ৰাইড ফালে গতি কৰিম মই আহি ৰূপহী পালোঁ ৰূপহী পোৱা নাই মানে ৰূপহী পাইছোঁ ৰূপহী তিনিআলি পাইছোঁ আৰু এইটো হৈছে ৰূপহী প্ৰিচিনিয়ৰ মাদ্ৰাছা আৰু আগফালে আছে আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ যিটো মছজিদ মাৰ্কাজ মছজিদ এইটো হৈছে ৰূপহী আমাৰ এইটো উত্তৰ পূৰ্বাঞ্চলৰ মাৰ্কাজ মছজিদ আৰু এইটো তিনিআলি ৰূপহী তিনিআলি তিনিআলি পাইছোঁ যিহেতু এতিয়া ইয়াত মানে ইমান দোকান চোকান খোলা নাই আৰু কাৰণ বাজে দুটা এইটো টাইমততো মানুহে দুপৰীয়া খোৱাৰ টাইম চ' মই আগফালে যাম যিকেইটা কাম আছে মোৰ কামকেইটা কৰি পেলাই পিছত কি কৰোঁ চাই থাকিব আপোনালোকে নিশ্চয় ফাৰ্ষ্টত যাম মই চাৰিআলি মই যাম চাৰিআলি চাৰিআলিৰ চাৰিআলি পালোঁ আৰু এইটো হৈছে ৰূপহী মডেল হস্পিটেল মই গৈ আছোঁ চাৰিআলিলৈ চাৰিআলি আছে এ টি এমটো মই এতিয়া যাম ৰাইডত ৰাইট ছাইড এইটো ৰাইট ছাইডে আছে আমাৰ এ টি এম ৰূপহী এ টি এমত যাম ফাৰ্ষ্টত এ টি এম খোলা আছে মানুহ চানুহ নাই এয়া আমাৰ ৰূপহী এ টি এম মই ষ্টেট বেংকৰ এ টি এমত আহিছোঁ তো ফাৰ্ষ্টত গৈ চাই লওঁচোন টকা আছেনে নাই মইতো গম নাপাওঁ তো মই আহিলোঁ টকাকেইটামান উঠাব লাগে টকাকেইটা গোট মোৰ যিটো কাম আছিল এ টি এমত মোৰ কাম কমপ্লিট হ'ল চ' এইটো মানুহ লাইনত থিয় হৈ আছে আৰু মই এতিয়া যাম ডাইৰেক্ট বেলেগ এটা দোকানত পূৰা ৰদ একদম কিমান ডিগ্ৰী চেলচিয়াছ হ'ব মই নিজেও নাজানো চাব লাগিব গৰম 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 এতিয়া ডাইৰেক্ট যাম তিনিআলিলৈ চ' চ' টেম্পু চাইড পূৰা গৰম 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 ইমান গৰম মানে ক'বলৈ নাই আৰু মই এ টি এমত গৈছোঁ মোৰ টকা উঠাব লাগে উঠাইছোঁ এতিয়া ৰূপহী আহি যদি এটা পাণ খাই যাব নোৱাৰোঁ তেতিয়াহ'লে কিবা কাম আছে ন তেতিয়াহ'লে এটা পাণ খায়েই লওঁ নেকি কি কয় ঐ টমটম ৰ'ব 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 মই মোৰ হাই কি খবৰ তেখেতৰ দোকানত আহিছোঁ হয় কি খবৰ ভালেই হে পাণ দিয়কচোন এটা আৰু আপোনালোকে যদি ৰূপহী আহে এইখন দোকানত এটা পাণ খাই হ'লেও যাব সুভাষদাৰ দোকান হয় বহুত ধুনীয়া ধুনীয়া পাণ বনায় আপোনালোকে আহিব নিশ্চয় এটা পাণ খাই যাব দাদাই দাদাৰ দোকানতে আহিছোঁ দাদা ভালেই আহে নমস্কাৰ নমস্কাৰ ঠিক আছে মই মোৰ কাৰণে পাণ বনাইছে পাণটো দিলে মই খাই পিছত ইয়াৰ পৰা ৰাওনা হ'ম চ' দাদাৰ দোকানত পাণ খালোঁ দাদা আহিছোঁ পাণ খালোঁ এতিয়া গৈ আছোঁ আৰু আপোনালোকে যদি আহে ইয়াতে এবাৰ হ'লেও পাণ খাই যাব চ' মই ভামেতি ধাৰে ধৰিলোঁ চ' আহি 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 পালোঁ মোৰ এটা ফ্ৰেণ্ডৰ দোকান ৱাজিদ দেৱানৰ দোকান এয়া ৱাজিদসকল ইমান গৰমত ইকবাল ৱাজিদ চাওক কেনেকৈ বহি আছে এয়া হাই ইকবাল কি খবৰ এই এজন হৈ আছে হাই ৱাজিদৰ এইখন হৈছে ৱাজিদৰ দোকান ঈদৰ সময়ত ৱাজিদৰ দোকানত বহুত ভেৰাইটিছৰ মাল আনিছিল কিন্তু মই আহি পেলাই ব্লগ বনাব নোৱাৰিলোঁ মই দুঃখিত মই আহিম ৱাজিদৰ দোকানত এদিনাখন ফ্ৰী হৈ আহিম ভাই কি খবৰ আহি পেলাই ভিডিঅ' বনাম চ' বাই মই আহিছোঁ ৰূপহী আহিছিলোঁ নাই ফানি চানি নাখাওঁ ৰূপহী আহিছিলোঁ চ' চাইছোঁ শুই আছে বহি আছে ইমান গৰমত ত' মই যাওঁ এতিয়া নেক্সট টাইম আহিম লগ কম আহিছোঁ নাই এতিয়া নাখাওঁ অকে আহিছোঁ চ' সিহঁতে গৰমত একদম পৰি আছে মাটিতে বহুত গৰম আজি মিনিমাম 35
degree হব celsius টো সো গাইস বহুত ডাঙৰ ঘটনাটা হল ঘটনাটো হল কি মই ওপৰ পৰা আহি আছো ইয়া হৰু সোৱালীজনী কান্দি আছে মই ৰাস্তা দি আহি আছো এই মানুহজন ইয়াত বহি আছে মানুহকেইটা ইয়াত বহি আছে এনেকৈ দৌৰ মাৰিছে মানে কি কম উফ চাওক মই ছোৱালীজনীক বচাবলৈ গৈ কি হৈছে অৱস্থা এতিয়া যদি গাড়ীৰ তলত পৰিলেহেঁতেন কি হ'লহেঁতেন অৱস্থাটো কওকচোন কওক যিহেতু সিহঁতে কান্দি আছে বা কিবা এটা কৰি আছে কিন্তু যদি পৰি গ'লহেঁতেন পিছততো মোক এনেকৈ ধৰিলেহেঁতেন ক'ব নোৱাৰোঁ আৰু কি ক'ম এতিয়া কৈ আছে মোৰ দুখ নাই এতিয়া আপুনিতো কৈ আছে মৰিলে মোৰ দুখ নাই কিন্তু যদি আজি ছোৱালীজনী যেনেকৈ পৰিছিল গাড়ীৰ তলত আহিছিল আপুনি এইফালে আহক এইফালে আহক ছোৱালীজনী কি কৈ কি হৈছিল ঘটনাটো আপুনি কওকচোন কওক আপুনি গাড়ী চলাই গৈ আছে দৌৰ মাৰি আহি গাড়ীত লাগি গ'ল লগা নাই হ'লেতো হ'লেও ঘটনাটো হৈছিল ঘটনাটোতো এইটো খুব মস্ত ডাঙৰ ঘটনা হৈছিল বহুত ডাঙৰ ঘটনা হৈছিল চ' কি ক'ম মানুহৰ কমন কমন এতিয়া মানে এনেকুৱা এটা মানে ডাঙৰ বিপদ হৈছিল ক'বলৈ নাই আৰু মানে এনেকুৱা ঘটনা হৈছিল আল্লাহ বচাইছে এতিয়া মোকো বচাইছে ছোৱালীজনীকো বচাইছে এতিয়া মোৰতো কিবা হ'লে ইনশাল্লাহ বেলেগ এটা হেৰি আছিল অসুবিধা নাই কিন্তু ছোৱালীজনী আজি কিবা হৈ গ'লে তো মোক নেৰিলেহেঁতেন আহিছোঁ ঠিক আছে আহিছোঁ নাই নাই মই কিয় বেয়া পাম ছাৰ ভাগ্য ভাল ছাৰ কি হৈছে অলপ পাইছোঁ একো নাই বাট একো নাই মোৰ একো নাই মোৰ যিটো হওক একো অসুবিধা নাই কিন্তু সৰু ছোৱালী এই ছোৱালীজনী যদি কিবা হ'লহেঁতেন আজি যেনেকৈ আহিছিল মানে ক'বলৈ নাই আৰু চ' যি হয় ভালৰ কাৰণে হয় তো আহিছোঁ আহিছোঁ ঠিক আছে